একচুয়ালি আজি আমি এজন যুবক গ্রেপ্তাৰ কৰা হৈছিলে আৰু তেওঁৰ পৰা আমি মানে ড্ৰাগছৰ ব্ৰাউন চুগাৰ 5.23 গ্ৰামছ আমি মানে ৰিকভাৰ কৰিছিলোঁ আৰু লগতে এটা তেখেতৰ চিৰিঞ্জো পোৱা গৈছিলে আৰু এটা মোবাইল পোৱা গৈছিলে। তেখেত ব্যৱসায় নে ড্ৰাগছ আসক্ত? একচুৱেলি আমি যিটো খবৰ পাইছিলোঁ যে তেখেতে মানে এই মানে তেওঁ বিক্ৰী কৰাৰ উদ্দেশ্যে তাৰমানে সেইটো লৈ হেৰি কৰিছিলে ঘূৰি আছিলে একচুৱেলি সেই জেগাখিনিত। তেওঁৰ নামটো কি? তেওঁৰ নামটো হ'ল মৃন্ময় বৰগোহাঁই। তেখেতৰ ঘৰটো হ'ল এই কেন্দুগুৰি আৰু আমি যোনখিনি জেগাত আছোঁ সেইটো হ'ল খুবলীয়া। খুবলীয়া গাঁৱত একচুৱেলি কি হ'ল, যোৱাকালি এটা আমাৰ এটা মই জানে কালি ইঞ্চিডেণ্ট এটা হৈ গৈছিলে আমাৰ ৰতনপুৰত কিছুমান ল'ৰা ড্ৰাগছৰ হেৰি লৈ পেলাই এটা ঘটনা হৈছিলে কালি এটা ফাইনত। তো সেইটোক লৈ পেলাই আমি আজি আমি এতিয়া অভিযান চলাইছিলোঁ আৰু ইয়াতে খবৰ পাইছিলোঁ যে এই ল'ৰাজন মানে এজন ল'ৰা আছে এই যোনজন ল'ৰা মৃন্ময় বুলি তেওঁ মানে এনেকুৱা সেই জেগাত সন্ধিয়া আমাৰ ঠিক 7:20 আমি খবৰটো পাইছিলোঁ যে ইনফৰ্মেশ্যন আমি যিটো ইনফৰ্মেশ্যন আমি হেৰি কৰিছিলোঁ তো আমাৰ ইনফৰ্মেশ্যন এটা দিছিলে। তো আমি সেই বেচিছতে গৈ পেলাই আমি চিভিল ৰেচত কিছুমান মানুহ পঠাইছিলোঁ আৰু যে তাক লোকেট কৰা হ'ল আৰু লোকেট কৰি সেই জেগাতে তাক ধৰা হ'ল। গৈ পেলাই আমি সেই যিখিনি আমি তাক ড্ৰাগছ আমি পাবলৈ সক্ষম হ'লোঁ তাক ধৰি পেলাই ল'ৰা সক্ষম হ'লোঁ। ইয়াৰ লগত আৰু ড্ৰাগছ আসক্ত ড্ৰাগছ আসক্ত এজন ল'ৰাক আমি আনিছিলোঁ আজি। তো তেওঁক আমি একচুৱেলি কাউন্সিলিঙৰ কাৰণে আমি ব্যৱস্থা কৰিম বুলি আমি ভাবিছোঁ। যিজন ল'ৰা ধৰিছে সেইজন কালি ঘটনাৰ লগত জড়িত আছিলে নেকি? একচুৱেলি এতিয়া আমি তাক সোধ পোছ কৰি আছোঁ। আমি এনে সন্দেহ কৰিছোঁ হয়তো তেওঁ কালি জড়িত।